আপোনালোকে চাই আছে দৈনিক টাইম আৰু কেতামান গুৰুত্বপূৰ্ণ বাতৰিৰ হৈতে ষ্টুডিঅত মই এপলিনা নারায়ণী সেনা আৰু কোচ যুৱ পৰিষদৰ হৈতে মন্ত্ৰী হিমন্তৰ সৌহাৰ্দ্যপূৰ্ণ আলোচনা ছয় জনগোষ্ঠীৰ লগতে অসমৰ ভূমিপুত্ৰ কোচ জাতিৰ সংগঠন কোচ যুৱ পৰিষদ আৰু নারায়ণী সেনাৰ প্ৰতিনিধিবৰ্গৰ সৈতে কালি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক সৌহাৰ্দ্যপূৰ্ণ আলোচনাত মিলিত হয় অসমৰ প্ৰশাসনিক পদাধিকাৰী মহাবিদ্যালয়ত অনুষ্ঠিত হোৱা এই চূড়ান্ত লানি আলোচনাৰ অধ্যক্ষতা কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি এক প্ৰেছ বিবৃতিযোগে জানিবলৈ দিয়ে কোচ যুৱ পৰিষদৰ কেন্দ্ৰীয় উপসভাপতি অৰ্জুন ৰায় আৰু নারায়ণী সেনাৰ কামাণ্ডাৰ ইন চিফ মিণ্টু বৰাই কোচ আৰু ৰাজবংশীয়ে দুটা পৃথক জাতি এই কথা আলোচনাৰ কালত মন্ত্ৰী হোমাই জ্ঞাত বুলি জানিবলৈ দিয়ে কোচৰ অংশগ্ৰহণকাৰী নেতাসকলে লগতে মন্ত্ৰী শৰ্মাক জ্ঞাত কৰে যে ৰাজবংশী নামৰ কোনো জাতিয়েই নাই এই প্ৰসংগত সভাৰ সিদ্ধান্ত অনুযায়ী আগন্তুক সাতদিনৰ ভিতৰত অসমৰ কোচ জনগোষ্ঠীৰ লোকসকলৰ ভাষিক আৰু সংখ্যাগত জনসংখ্যাৰ লগতে জনগোষ্ঠীটোৰ জনজাতিকৰণৰ সম্পৰ্কত যাৱতীয় তথ্য দাখিল কৰিবলৈ মন্ত্ৰী গোটৰ উপ সমিতিয়ে উজনি নামনি আৰু মধ্য অসমৰ কোচ সংগঠনসমূহক নিৰ্দেশ দিয়ে প্ৰেছ বিবৃতিত আৰু উল্লেখ কৰে যে কোচ ৰাজবংশী বুলি পৰিচয় দিয়া ৰায় উপাধিৰ এজন ব্যক্তিয়ে উজনি নামনি আৰু মধ্য অসমৰ অন্যান্য কোচসকলক ৰাভামূলীয়া কোচ বুলি তীৰ্যক মন্তব্য দিয়া কাৰ্যক কোচ সংগঠনসমূহে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি গৰিহণা দিয়ে আৰু ভৱিষ্যতে এনে ভুৱা তথ্যৰ বিভ্ৰান্তিৰ সৃষ্টি নকৰিবলৈ সকীয়াই দিয়ে কোচ জাতিৰ কেওটা সংগঠনে যোৱা 30 ছেপ্টেম্বৰত অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক একে ঠাইতে সাক্ষাৎ কৰি এখনি দাবী সম্বলিত স্মাৰকপত্ৰ প্ৰদান কৰিছিল নিউজ ডেস্ক ৰিপৰ্ট দৈনিক টাইম